เอติยาปานีตุลิเปเลอานีทกาเซลอคิอันทกาเซตับเซตเอเนกะดุนยากะนาซิอาริเซมานะกุเดฮกะเลฮาอนิบะมานะไปดีซาซาเฮ้ยคิมาโอริReady, ready, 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 ready.สิทธิ์ยาพัลลีล็อกคิวปุ๊บจะมูดีนี่บอลเลยฮารุอาจีวิดีโอตัวอีมานาบ้านน่ะอันดับไปอันบ่เวชอารุเอตียามามานะคิวล์ล็อกคิวปุ๊บจะมูดีตัวจีตัวเนียนิยมัสเลมานะอามีฮักุเล่กายตาฮิลูฮารุเอตียาล็อกคิวปุ๊บจะมูดีกันนี่บอลเลยกูเรื่องอารุคายเล่คายโจมสีกันเนี่ยอัปนันก็ฮักุเล่ดีถ้าก็ฮารุคีกี้เฮ้ยเคนุกาดอนว่าปัตย์อามาร์กาวมันล็อกคิวปุ๊บจะอัปนันก็ฮักุเล่ก็เด็กขำสู้คายเล่ล็อกย์อัปนันก็บุนีถ้าก็อารุกายส์ซีดูฮอลล็อกคิวปุ๊บจะมูดีตัวฮารุเอตียาดุเนียก็ถ้ากี่ถ้าเสียฮารุอามีเอตียาฮักุเล่ล็อกคิวปุ๊บจะมูดีตัวลอยจ้าวThe next day. Hello guys, welcome back to my YouTube channel, Konkus Motorblog. Aaj aur ekta video le apnar lokok swagatam janalu. Aru aaj hoise 16 October aru aaj ase amar gaot Lakhi Puja. He hetu dhuniyake Punjabi lagalulu aru ekhon gamusa lulu aru etia jaun direct Lakhi Puja jot parise tarle jaun. Aru amar yat mane paramparagoto niti niyam ji khini ase hokol bilak apnar lokok dekham aru bibhinno dhoronor yat aaj mane khel protijogita pa hoise aru ji hetu hetu karone amar ghoro usorte hoy aru kali video apnar lokok dekhalo murti keneke ane aru ani dhuniyake murti হজাই থোৱা হ'ল আৰু এতিয়া যাওঁ ডাইৰেক্ট পূজাস্থলীত আৰু লক্ষী পূজাৰ লগতে সকলোকে কাতি বিহুৰ আগতীয়াকৈ শুভেচ্ছা জনালোঁ আৰু এতিয়া যাওঁ ডাইৰেক্ট পূজাস্থলীলৈ আৰু কি কি হয় কি কি নহয় সকলোবিলাক আপোনালোকক দেখাম চ' আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব আৰু চেনেলটোত যোনে যোনে নতুনকৈ আহিব ছাবস্ক্ৰাইব কৰিব গাইছ আৰু গাইছ এতিয়া গৈ আছোঁ পানী তুলিবলৈ আৰু আৰু পানী কেনেকৈ তোলে মানে কি কি হয় আপোনালোকক দেখাম বাৰু ইয়াত এতিয়া পানী তুলি আছে সেইটো কাৰণে দেখাইছোঁ আপোনালোকক কেনেকৈ কেনেকৈ পানী তুলে আৰু পানী তোলা মানে হ'ল ইয়াত মানে লক্ষী নিয়া হয় সেইটো কাৰণে দেখাই দিছোঁ নিয়ম কেনেকুৱা কেনেকুৱা ধৰণৰ পাৰিছে মানে আমাৰ ইয়াত আৰু এতিয়া জাকৈ বোৱা হ'ব আৰু জাকৈ বাই পেলাই যিখিনি মাছ পোৱা হ'ব আৰু সেই মাছখিনি লৈ যোৱা হয় আৰু সেয়াই হ'ল লক্ষী নিয়া বুলি কয় ঢোল কেটা আগত আনিব দে এতিয়া পানী তুলি পেলাই আনি থকা আছে লক্ষী আনি থকা আছে তাৰপিছত এনেকে ধুনীয়াকে নাচি আহিছে মানে গোটেইসকলে আৰু এতিয়া সকলো ৰাইজ উপস্থিত হ'ল মণ্ডলস্থলীত পানী কাটি আহি নহালি ভোজগাঁও ৰূপজ্যোতি সংঘৰ সৌজন্যত শ্ৰী শ্ৰী লক্ষী পূজাৰ উপলক্ষে আধুনিক নৃত্যৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে আৰু এই দিনৰ ভাগত আমি লক্ষী পূজাৰ লগত সংগতি ৰাখি নানা ধৰণৰ খেল ধেমালি আমি আয়োজন অনুষ্ঠিত কৰিছিলোঁ এয়া আমাৰ হাঁহধৰা কলগছত উঠি হাঁহধৰাৰ প্ৰতিযোগিতা চলি আছে আৰু এতিয়া চকী খেল আৰম্ভ হ'ব মানে চকী খেল প্ৰতিযোগিতা তাৰপিছত হ'ব আৰ্ট মানে প্ৰতিযোগিতা সৰু ল'ৰা ছোৱালীখিনি সকলোবিলাক দেখাই আছে বাৰু ইয়াত এতিয়া পিছফালে মানে চকী পাৰি থকা হৈছে এইটো কাৰণ আৰু এইফালে ষ্টাৰ্ট হৈ গ'ল ছোৱালীবোৰৰ চকী খেল চকী খেল আৰম্ভ হৈ গ'ল এইবাৰ এইফালে এটা হাঁহ ওলোমাই থকা আছে এইফালে চাওক হেৰি হেৰি হাঁহ দেখিছে ইমান শ্লোকে গ'লে নহ'ব No. এজনী ওলালে এতিয়া গ'ল ওলালে গ'ল আকৌ কোনোবা ওলালে এইফালে ওলালে কত আৰু এতিয়া ডাঙৰ ডাঙৰ মহিলাখিনি ছেকেণ্ড ৰাউণ্ড আৰম্ভ আকৌ চকী খেলে হ'ব এতিয়া আৰু এইখিনিও চাই থাকক ধুনীয়াকৈ তাৰপিছত আৰু আছে কল এডালত মানে হাঁহ বান্ধি দিয়া আছে সেই হাঁহটো কোনে আনিব পাৰিব তাৰে হাঁহটো হৈ যাব আৰু মানে কলডালত গোটেই মিঠাতে দিয়া থাকিব আৰু এইফালে সৰু সৰু ভাইটিকেইটা আছে ধুনীয়াকৈ চাই আছোঁ সকলোৱে একেবাৰে ষ্টাৰ্ট হৈ গ'ল দেই অঁ ঐ বৌ
বস কাবালে দিবি রে কিবারা কোনবা গোল কোন গোল বাও এ ফেলে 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 গোল এ ফেলে কোনবা গোল উলা দিয়া না এটা লাগে ভিডিও কর লাইক লাইক বজা বজা বজাব হল বজাব হল ফার্স্ট জিকি গেল ফার্স্ট পালে এই হাঁ বান্ধি থকা আছে দে কলডালত বঢ়িয়া এই হাঁ দেখিছে নহয় হাঁ এই কলডালত এটা তেল সানি দিয়া হ'ব তাৰপিছত উঠিব দিয়া হ'ব তাৰপিছত যোনে হাঁহটো আনিব পাৰে তাই হাঁহটো হৈ যাব এইবাৰ হাঁহটো আনিব কৈছোঁ দেই হাঁহটো অনা কাৰণে এটা টোপোলা দিয়া আছে প্ৰথম উঠিব যে আমাৰ হাঁহ আনিব যোৱা প্ৰথম প্ৰতিযোগী এইফালে তালিয়া তালিয়া অঁ বঢ়িয়া বঢ়িয়া ও নো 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 সমুদ্র না আনিব লাগিব আনিব লাগিব এইবাৰ আকৌ দ্বিতীয়জন প্ৰতিযোগী এইফালে দ্বিতীয়জন প্ৰতিযোগী সৰু ল'ৰা একদম পাইবি যা যা হ্যাঁ আনিব বাধান গোটে বাড়ি হাল দিলে চাই নোৱাৰিলে নোৱাৰিলে কোনো হাঁহটো আনিব নোৱাৰিলে আৰু গাইজ এতিয়া সৰু সৰু ভাইটিসকলৰ আৰ্ট প্ৰতিযোগিতা হৈছে আৰু ষ্টেজৰ ওপৰত আৰ্ট আঁকি আছে মই কাৰ কাৰ আৰ্টখিনি কেনেকুৱা ধৰণৰ আঁকিছে মই দেখামগৈ বাৰু আৰু ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড সকলোবিলাক দেখাম আপোনালোকে চাই থাকক এইফালে আৰ্ট আঁকি থকা আছে দেই সকলোৱে ধুনীয়াকৈ ভনী তোমাৰ আৰ্টটো চাম অকণমান দেখাই দিয়া খুব ধুনীয়া আঁকিছে কিন্তু দেই আৰু এইফালে আঁকি থকা আছে এইফালে অঁকাই নাই এতিয়ালৈকে আৰু এইফালে ভাইটিয়ে কেইজন আঁকি আছে এই আৰ্টটো ভাল লাগিছে কিন্তু দেই এতিয়া ৰং কৰিলে এইফালে ভাইটিয়ে চাওঁ ভাইটি
এফালে আকি আছে আর এইফালে আকি আছে ধুনিয়া ধুনিয়া আর্ট আঁকিছে আমার এফালে অকায় নাই এফালে বন্ধিয়ারে ধুনিয়া ধুনিয়া আর্ট আঁকি আছে এলে ভাই দিয়া চাওঁ কি আঁকিছা এটা কি প্রাকৃতিক দৃশ্য প্রাকৃতিক দৃশ্য আর এইফালে এটা আঁকি আছে রং করলে ধুনিয়াকে এইফালে ঋদীপ ভাই দিয়া আছে দেই ঋদীপর তো চাওঁ কেনেকৈ আঁকিছ ধুনিয়াকৈ আঁকি থাকা দেই আৰু ইয়াৰ চিত্ৰাংকন প্ৰতিযোগিতাৰ ফাৰ্ষ্ট আৰু ছেকেণ্ড থাৰ্ড আৰু ফাৰ্ষ্ট কোনটো ছবি আছিলে ফাৰ্ষ্ট এখন এখন ফাৰ্ষ্ট নাম নামটো কৰি দিয়কচোন বিষ্ণুৰাণী সোণোৱাল বিষ্ণুৰাণী সোণোৱাল তাৰ ছেকেণ্ড ছেকেণ্ড ফ্লৰিনা সোণোৱাল ছেকেণ্ড ফ্লৰিনা সোণোৱাল এইখন হয় কি ধুনীয়া আঁকিছে আৰু থাৰ্ডখন দেখা দিয়ক থাৰ্ডখন নামটো নিউটন সোণোৱাল নিউটন সোণোৱাল এখন আৰু এইফালে ৰছী টনা টনি খেল হ'ব এতিয়া বোৱাৰীসকলৰ মহিলাসকলৰ এইডাল ৰছী খুব ধুনীয়াকৈ নতুন ৰছী দিয়া আছে জোৰ লগাবি দেই ৰেডি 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 No, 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 no. Hey, fella, what's up? So, I'm going to get you. Get you. আৰু এতিয়া হ'ব হাঁহ ধৰা প্ৰতিযোগিতা এইফালে হাঁহ ধৰা প্ৰতিযোগিতা হ'ব এইফালে দি প্ৰত্যেকৰে চকু বান্ধি দিয়া হ'ব আৰু চকু বান্ধি দিয়াৰ পিছত মানে তাত মাজত হাঁহটো থৈ দিয়া হ'ব তাৰপিছত মানে এটা ৰাউণ্ড দিয়া হৈছে মানে নেটেদি আৰু সেই ৰাউণ্ডটোৰ ভিতৰতে হাঁহটো থৈ দিয়া হ'ব তাৰপিছত তাত মানুহ কেইজনীমান সোমাই দিব তাৰপিছত মানে হাঁহটো ধৰিব লাগিব যোনে পায় তাৰে হাঁহ হৈ যাব হাঁহ আছে এইফালে মানুহ আছে এইফালে এইটো হাঁহটো No, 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 no. Dole, dole. Hey, nokobe, nokobe. Hey, nokobe. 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 এইফালে হাঁহ জিকিলে নামটো কৈ দিছে এবার লাস্ট ফাইনাল হাঁ ধরা প্রথমে হাঁ পাঁচটা রাউন্ড খেলা দিলে পাঁচজনী মহিলা পাইছিল এতিয়া লাস্ট রাউন্ড যোনে পাব তারে হাঁ ধরে দেব নো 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 No, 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 no. Oh!
ৰাতি জিকিলে আৰু গাইছ জি জি খেল হল সকলোবিলাক দেখালো আৰু ৰাতিকে আছে ডান্সৰ প্ৰগ্ৰাম আৰু এইখিনি চাই মেলি ভিডিঅটো সমাপ্ত কৰিম আৰু গাইছ এয়া হৈছে আমাৰ গাঁৱৰ ৰাইজে সকলোবিলাকে মিলি একদম ধুনীয়াকৈ হৰিনাম গাই আছে হাজ হৈ থাকিব তেজু শইকীয়া শান্তিপ্ৰিয়া বৰুৱা আৰু গাইছ এফালে সোহানা ভণ্টি উঠিলে ডান্স কৰিবলৈ ৰূপা দত্ত আমাৰ আধুনিক নৃত্য প্ৰতিযোগিতাৰ প্ৰথম স্থান অধিকাৰ কৰিছিল দুগৰাকী প্ৰতিযোগীয়ে সন্তোষী গগৈ সন্তোষী গগৈ সন্তোষী গগৈ বঁটা আগবঢ়াব আমাৰ সন্মানীয় দাতা দেৱকান্ত বৰাদেৱৰ মঞ্চলৈ আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ যুটীয়াভাৱে বৈপ্লৱ সোণোৱাল বঁটা গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ ৰূপান্তৰ সোণোৱালৰ বঁটা আগবঢ়াব আমাৰ উদযাপন সমিতিৰ বিষয়ববীয়া ৰবি সোণোৱাল দেৱ ডেনিছা জী চুতীয়া আৰু মাধৱ লাচ আমি দুয়োগৰাকীয়ে মঞ্চলৈ আহিব লাগিব চন্দ্ৰ সোণোৱাল দেৱ জিন্তু সোণোৱাল দেৱ তৃতীয় স্থান অধিকাৰ কৰা ৰেৱত উপাধ্যায় আৰু সোহানা চাহু অনুপস্থিত এই বঁটা আগবঢ়াইছে জনাইছে আমাৰ উদযাপন সমিতিৰ এজন বিষয় গতিকে আমি সেই বঁটাটো গ্ৰহণ কৰিবৰ বাবে আৰু গাইছ ভিডিঅ'টো ইমানখিনি আছিল ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ আৰু চেনেলটোত যোনে যোনে নতুনকৈ আহিব ছাবস্ক্ৰাইব কৰিব আৰু এতিয়া প্ৰায় টাইমটো মানে 4 বাজি গ'ল ৰাতিপুৱাই গ'ল আৰু মানে বহুত টোপনি ক্ষতি হৈ গ'ল আৰু যিখিনি দেখাব মানে সম্ভৱ হ'ল সকলোবিলাক দেখালোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ আৰু চেনেলটোত যোনে যোনে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব